তো বন্ধুসকল আজি আহিলো আপোনালোকৰ সন্মুখত আন এটা আনবক্সিং ভিডিও লৈ আৰু ইয়াৰ ভিতৰত কি প্ৰডাক্ট আছে আপোনালোকে নিশ্চয় চাব পাৰিব আৰু আপোনালোকে নিশ্চয় জানে যে মোৰ আনবক্সিং ভিডিওত এটা ভাষাই কম মই যে ইয়াৰ ভিতৰত কি আছে বা এই বক্সৰ ভিতৰত কি আছে আপোনালোকে নিশ্চয় জানিব বা নিশ্চয় চাব পাৰিব। তো প্ৰতিদিনৰ দৰে আজিও আমাৰ এই প্ৰথম ইন্ট্ৰোটো লগাই লৈছো যে হেল্ল' বন্ধুসকল মোৰ নাম মালেক মোৰ লগত আছে লিলিমাষ্টাৰ আৰু মই স্বপ্নৰ লগত। তো বলক আজিৰ ভিডিওটো আমি আৰম্ভ কৰোঁ আৰু ইয়াৰ ভিতৰত বা এই বক্সৰ ভিতৰত কি প্ৰডাক্ট আছে আমি সকলোৱে মিলি চাওঁ। তো বন্ধুসকল এই প্ৰডাক্টটো প্ৰায় এক মাহ আগতে আহিছে কিন্তু খোলা হোৱা নাই আৰু এনেকুৱা প্ৰডাক্ট প্ৰায় আৰু বহুত আছে প্ৰায় 1-1.5টা মান আছে সকলোবোৰ আনবক্সিং পাব আপোনালোকে। তো এই বক্সটো কটাৰ বাবে যিটো নাইফ থকা কলম সেইটো বাহিৰ কৰিম। তো এতিয়া মই বাহিৰ কৰিলোঁ নাইফটো আৰু এতিয়া বক্সটো কাটিম একেবাৰে অপাৰেশ্যন কৰি দিম এইটোত। আৰু আপোনালোকে চাব পাৰিছে যে এই বক্সটোত এতিয়া কোনো ধৰণৰ অৱস্থা নাই কাৰণ মই এনেকুৱাভাৱে অপাৰেশ্যন কৰিছোঁ। মোৰ নিচিনা মানুহ যদি এনেকুৱা বক্স অপাৰেশ্যন কৰে তেতিয়াহ'লে বক্সৰ ভিতৰত আৰু কি থাকিব। আৰু ফাইনেলি আমি এই প্ৰডাক্টটো বাহিৰ কৰিছোঁ আৰু আপোনালোকে ইয়াতে চাব পাৰিছে যে 4 স্মাৰ্টফোন লাইভ শ্ব'। তো কাটিলোঁ আৰু এতিয়া আমাৰ প্ৰডাক্টটো বাহিৰ হৈছে আপোনালোকে চাওক। আৰু তাৰ আগতে ইয়াতে কি আছে আৰু এইটো হ'ল এটা ভাউচাৰ বা ইনভইচ বা বিল বুলি ক'ব পাৰোঁ, এইটো নালাগে এতিয়া। আৰু ফাইনেলি আমি এতিয়া প্ৰডাক্টটো বাহিৰ কৰিলোঁ আৰু এইটো আপোনালোকে নিশ্চয় চাব পাৰিছে যে এইটো চেল্ফি লাইট হয় আৰু কেনেকৈ এইটো ব্যৱহাৰ কৰিব লাগে মই নিশ্চয় কৈ দি আছোঁ। তো ইয়াতে বেটাৰী লগোৱা কভাৰ আছে, তো এইটো খুলি লওঁ আৰু মোৰ লগত 2টা বেটাৰী আছে, মই এক্সট্ৰা কৰি বেটাৰী আনিছোঁ। তো ইয়াৰ বাবে বেটাৰী 2টা মই বাহিৰ কৰিলোঁ ইয়াৰ পৰা আৰু বাহিৰ কৰিয়ে মই ইয়াতে লগাই লৈছোঁ। আপোনালোকে চাব পাৰিছে নিশ্চয় যে লগাই আছোঁ আৰু এটা লগালোঁ, লগোৱা হ'ল প্ৰায়। বন্ধুসকল এইটো হ'ল ফ্লাছ লাইট বা চেল্ফি লাইট আৰু এইটো হ'ল মোবাইল মানে মোৰ Samsung Galaxy J4 Plus মোবাইল। আৰু কেনেকৈ এই লাইট বা এই মোবাইলৰ সৈতে এটাচ কৰি আমি ফটো ল'ব পাৰিম বা ৰাতিৰ ভাগত ফটো ল'ব পাৰিম, তো সেইটো মই দেখুৱাই আছোঁ আপোনালোকক। তো এইটো চেল্ফি লাইট, তো আপোনালোকে পিছপিনে এনেকৈ যদি চেপি ধৰে তেতিয়াহ'লে ইফালে আগফালে খোল খাই যাব আৰু খোল খোৱাৰ পিছত আপোনালোকে আপোনাৰ মোবাইলত বা মই মোৰ মোবাইলত এনেকৈ লগাই লৈছোঁ মানে এটাচ কৰি লৈছোঁ। আৰু এটাচ কৰি লোৱাৰ পিছত আপোনালোকে ভালদৰে লক্ষ্য কৰিব যে ইয়াতে আপোনাৰ কেমেৰা আছে, কেমেৰাটো যাতে দেখা যায় ইয়াতে কেমেৰাটো অপেন কৰিব। ধৰক আপোনালোকে এতিয়া ৰাতি হৈছে আৰু মই কেমেৰাটো বাহিৰ কৰিছোঁ। এই চেল্ফি লাইটৰ ওপৰত এটা চুইচ আছে বা পাৱাৰ বাটন আছে। এই পাৱাৰ বাটন বা চুইচত যদি আমি এটা হেঁচি দিওঁ বা চুইচটো অন কৰোঁ তেতিয়াহ'লে অলপ পাৱাৰ হ'ব মানে লাইটটো জ্বলি উঠিব, কিন্তু দ্বিতীয়বাৰ চাপ দিয়াৰ পিছত আৰু বেছি পাৱাৰ হ'ব আৰু তৃতীয়বাৰত আৰু বেছি পাৱাৰ হ'ব। আৰু এনেকৈ আপোনালোকে ৰাতিৰ ভাগত এনেকৈ চেল্ফি লাইট দি আপোনালোকে ফটো উঠিব পাৰিব। চাওক আপোনালোকে নিশ্চয় চাব পাৰিছে। আৰু যিবোৰ মোবাইলত ফ্ৰণ্টত ফ্লাছ নাই সেইবোৰ মোবাইলত আপোনালোকে এই চেল্ফি লাইট ব্যৱহাৰ কৰি আপোনালোকে ৰাতিৰ ভাগত ফটো ল'ব পাৰিব বা চেল্ফি ল'ব পাৰিব। তো আপোনালোকে নিশ্চয় গম পালে যে এই চেল্ফি লাইটৰ কাম কি বা এই চেল্ফি লাইটে কেনেকৈ আমাক ৰাতিৰ ভাগত ফটো লোৱাত সুবিধা কৰি দিয়ে। কেৱল এই চেল্ফি লাইটটো যে মোবাইলৰ ক্ষেত্ৰতে এপ্লাই কৰিব লাগিব বা ইউজ কৰিব লাগিব এনেকুৱা কোনো কথা নাই। আপোনালোকে পকেটত লৈ গৈ আছে আৰু বস্তুটো সৰু কেৰি কৰাত আপোনালোকৰ সুবিধা হ'ব বা আমাৰ সুবিধা হ'ব। আৰু পকেটত লৈ গ'লে ক'তবা যদি আমাৰ ৰাতি হয় বা তেতিয়া আমি সেই বস্তুটো বা এই চেল্ফি লাইটটো ইউজ কৰি আমি বহুতো কাম কৰিব পাৰিম আৰু লগতে আমাৰ ৰাতিৰ ভাগত ভিডিঅ' অডিঅ' আৰু ইউটিউবৰ বাবেতো বহুত ভাল হয় এইটো। তো বন্ধুসকল আপোনালোকৰ মোবাইলটো যদি ফ্ৰণ্টত ফ্লাছ নাই আৰু আপোনালোকে যদি এই চেল্ফি লাইটটো কিনিব বিচাৰে তেতিয়াহ'লে আপোনালোকৰ বাবে এটা ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, এমাজনৰ লিংক দিছোঁ, আপোনালোকে তাতে গৈ এই চেল্ফি লাইটটো কিনিব পাৰে। মানে আপোনালোকে ডেছক্ৰিপশ্যন বক্সত থকা লিংকত ক্লিক কৰি আপোনালোকে এই চেল্ফি লাইটটো কিনিব পাৰে। আজিৰ পৰা মই এই চেল্ফি লাইটটো ইউজ কৰিব লাগিব কাৰণ বহুত সময়ত কাৰেণ্ট যায় আৰু তেতিয়া মই ভিডিঅ' বনাব নোৱাৰোঁ, কিন্তু এই চেল্ফি লাইটটো ব্যৱহাৰ কৰি আজিৰ পৰা মই ভিডিঅ' বনাম। আপোনালোকে সদায় ভিডিঅ' পাব, কাৰেণ্ট গ'লেও আপোনালোকে ভিডিঅ' পাব, কোনো অসুবিধা নাপাব। তো আপোনালোকে কিনিব, ডেছক্ৰিপশ্যন বক্সত লিংক দিছোঁ, আপোনালোকে এমাজনত গৈ কিনিব। 300 বা 350 টকা ল'ব পাৰে আপোনালোকে কিনিব। আশা কৰোঁ আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিছে বা এই আনবক্সিং ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু কিন্তু বন্ধুসকল আপোনালোকে এই চেনেলটো বা টেকনিকেল চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰি নাভাবিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আমি সদায় লওঁ বা নতুন নতুন আনবক্সিং ভিডিঅ' সদায় লওঁ। তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত থকা নটিফিকেশ্যন আইকনটো প্ৰেছ কৰিব। আজি মই আপোনালোকৰ মাজৰ পৰা ইমানতে বিদায় লৈছোঁ, কিন্তু একেবাৰে বিদায় লোৱা নাই। আপোনালোকৰ সন্মুখত দেখাব আন এটা ভিডিঅ'ৰ সৈতে বা আন এটা আনবক্সিং ভিডিঅ'ৰ সৈতে। আৰু যেতিয়ালৈকে আপোনালোকে লিলিমাষ্টাৰৰ পৰৱৰ্তী ভিডিঅ' নাচাব বা আন এটা ভিডিঅ' নাচাব তেতিয়ালৈকে আপোনালোকে সকলোৱে ভাল থাকিব, সুস্থ থাকিব, সুন্দৰ থাকিব, সুখত থাকিব। আৰু এইখিনি কৈ মই লিলিমাষ্টাৰ আপোনালোকৰ মাজৰ পৰা আন এবাৰ বিদায় লৈছোঁ। থেংক ইউ ছ' মাছ।